আজিৰ এই ভিডিওটোত মই আপোনালোকক জনাম হাতীমুৰা মন্দিৰটোৰ বিষয়ে কিছু নজনা কথা। ভিডিওটো আপোনালোকে শেষলৈকে চাই থাকিব আৰু চাই ভাল পালে প্লিজ লাইক এটা কৰি দিব। হাতীমুৰা মন্দিৰ অসমৰ নগাঁও জিলাৰ কলিয়াবৰ মহকুমাৰ শিলঘাটৰ ওচৰৰ হাতীমুৰা পাহাৰত অৱস্থিত এখন ঐতিহাসিক মন্দিৰ। আহোম স্বৰ্গদেউ প্ৰমত্ত সিংহয়ে 1667 ভাগত মানে 1745ৰ পৰা 46 খ্ৰীষ্টাব্দত এই মন্দিৰ নিৰ্মাণ কৰিছিল। এই মন্দিৰ মহাহুৰ মৰ্দিনী দেৱী দুৰ্গাৰ প্ৰতি সমৰ্পিত। এই মন্দিৰ অসমৰ অন্যতম উল্লেখযোগ্য শক্তি উপাসনাস্থলী। হাতীমুৰা মন্দিৰ নগাঁও জিলাৰ কলিয়াবৰ হাতীমুৰা পাহাৰত অৱস্থিত। ইহিলাঘাট আৰু জখলাবন্ধৰ নিচেই কাষত অৱস্থিত। শিলঘাট ৰেল ষ্টেচন আৰু জখলাবন্ধ ৰেল ষ্টেচনৰ ঠাইখনলৈ ৰেলেৰে সংযোজিত। সেইদৰে তেজপুৰ বিমানবন্দৰ আৰু ৰৰৈয়া বিমানবন্দৰ দুয়ো ইয়াৰ নিকটৱৰ্তী বিমানবন্দৰ। হাতীমুৰা দুৰ্গা মন্দিৰ কলিয়াবৰৰ হাতীমুৰা পাহাৰত অৱস্থিত। আহোম বিষয়া হাতীমুৰা মুৰীয়া বৰপাত্ৰ ফুকনৰ নামৰ পৰাই কলিয়াবৰৰ এই অঞ্চলটোৰ নাম হাতীমুৰা হয়। পিছলৈ হাতীমুৰা পাহাৰত অৱস্থিত হোৱাৰ বাবে ইয়াত থকা দুৰ্গা মন্দিৰটোৰ নামো হাতীমুৰা মন্দিৰ হয়। আহোম ৰাজত্বকালত শালস্তম্ভ ৰাজবংশৰ ৰজাৰ দিনত নিৰ্মিত বহুকেইটা মঠ মন্দিৰ পুনৰ নিৰ্মাণ কৰা হৈছিল। তাৰ ভিতৰত উল্লেখযোগ্য মন্দিৰ হৈছে হাতীমুৰা মন্দিৰ। অষ্টম নৱম শতিকাত শালস্তম্ভ ৰাজবংশৰ ৰজাই নিৰ্মাণ কৰা কলিয়াবৰৰ হাতীমুৰাত অৱস্থিত দুৰ্গা মন্দিৰটো আহোম স্বৰ্গদেউ প্ৰমত্ত সিংহয়ে 1667 শকত এই মন্দিৰটো নিৰ্মাণ কৰিছিল। ইয়াৰ উদ্ধাৰ হোৱা শিলালিপি অনুসৰি স্বৰ্গদেউ প্ৰমত্ত সিংহৰ আদেশ মৰ্মে তৰুণ দুৱৰাবৰ ফুকনে এই মন্দিৰটোৰ নিৰ্মাণ কৰাইছিল বুলি জানিবলৈ পোৱা যায়। হাতীমুৰা মন্দিৰ নীলাচল স্থাপত্যশৈলীৰে নিৰ্মিত। ব্ৰহ্মপুত্ৰ নদৰ দক্ষিণ পাৰে গধুৰ শিলৰ ভেটি থকা পাহাৰৰ ওপৰত হাতীমুৰা মন্দিৰ অৱস্থিত। এই ঠাইত মাটিৰ ওপৰত ওলাই থকা শিল প্ৰচুৰভাৱে পোৱা যায়। এনেকুৱা এটা শিলতে খোদিত গণেশৰ মূৰ্তিও পোৱা গৈছে। বিশ্বৰ বিভিন্ন ঠাইৰ পৰা এই ঠাইখিনিলৈ পৰ্যটক আহে। ইটাৰে সজা মূল মন্দিৰত শিলত কটা দশভুজা মহিষাসুৰ মৰ্দিনী দুৰ্গাৰ মূৰ্তি আছে। এই মন্দিৰ প্ৰমত্ত সিংহই নিৰ্মাণ কৰাৰ বিষয়ে শিলালিপিত খোদিত কৰা আছে। তদুপৰি ইয়াৰ আশে পাশে বহুতো শিলত কটা ভাস্কৰ্যও দেখিবলৈ পোৱা যায়। এই মন্দিৰ অসমৰ ৰাজ্যিক সংৰক্ষিত স্মৃতিচিহ্নসমূহৰ তালিকাত অন্তৰ্ভুক্ত। প্ৰতি বছৰে হাতীমুৰা মন্দিৰত উলহ মালহকৈ দুৰ্গা পূজা অনুষ্ঠিত কৰা হয়। পূৰ্বতে ইয়াত বলি প্ৰথা প্ৰচলিত আছিল। 1992 চনৰ পৰা ইয়াত বলি প্ৰথা বন্ধ কৰি দিয়া হয়। হাতীমুৰা মন্দিৰ হিন্দু ধৰ্মাৱলম্বী লোকসকলৰ পবিত্ৰ উপাসনাস্থল। ইয়ালৈ দৈনন্দিন পূজা অৰ্চনাৰ বাবে বহু ভক্তৰ সমাগম হয়। মন্দিৰৰ স্থাপত্য আৰু চৌপাশৰ সেউজীয়া পৰিৱেশে পৰ্যটকক আকৰ্ষণ কৰে। তদুপৰি শালস্তম্ভ আহোম যুগৰ কীৰ্তিচিহ্নৰে ভৰপূৰ এই স্থানৰ ঐতিহাসিক আৰু পুৰাতাত্ত্বিক মহত্ব আছে। এইখিনিয়ে আছিল হাতীমুৰা মন্দিৰৰ বিষয়ে কিছু কথা। যদিহে ভিডিঅ'টো চাব পাৰে প্লিজ লাইক এটা কৰি দিব আৰু ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে অশেষ ধন্যবাদ।